Hajira Jabbar Nirbasan বাবে Mananjan Patra দাখিল কৰিব বিজেপিৰ প্ৰাৰ্থী ভুবনেশ্বৰ কলিতা আৰু কংগ্ৰেছ এডিএফৰ সমৰ্থিত প্ৰাৰ্থী অজিত কুমাৰ ভুয়াই উল্লেখযোগ্য যে 26 মাৰ্চত অনুষ্ঠিত হ'ব ৰাজ্যসভা নিৰ্বাচন ইতিমধ্যে বিপিএফৰ হৈ সাংসদ বিশ্বজিত দৈমাৰীয়ে দাখিল কৰিছে মনোনয়ন পত্ৰ আজি বিয়লি 4 বজাত অন্ত পৰিব মনোনয়ন পত্ৰ দাখিলৰ প্ৰক্ৰিয়া আনহাতে শাসক পক্ষই তৃতীয় প্ৰাৰ্থী দিয়া নিদিয়া সন্দৰ্ভত সকলো জল্পনা কল্পনা আজি অন্ত পৰিব